Hello everyone, welcome back to my YouTube channel Sahil Blocks 90. Okay, today will be an exciting vlog. Okay, today I have a special video. I will be able to do a video editing. গতিকে ভিডিওটো চাই থাকক লাস্ট লৈকে স্কিপ নামাৰিব গতিকে ভিডিওটো যদি ভাল লাগে চাই পেলাই লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্রাইব কৰিব আৰু চেনেলটো যদি নতুন আহিছে তেতিয়া প্লিজ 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 সাবস্ক্রাইব কৰি দিব কাৰণ আপোনালোকৰ কাৰণে ভিডিও বনাও ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং আৰু যদি যদি কিবা বিশেষ কিছুমান বস্তু জানিব লাগে তেতিয়াহ'লে ইমেইল ডেছক্ৰিপশ্যন থাকিব ইনষ্টাগ্ৰাম দি থাকিব ফেচবুক আদি থাকিব তাতে কুৱেশ্যন দিলে কুৱেশ্যন কৰিলে মই ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম তো গতিকে বোলো আমি ভিডিঅ'টো আৰম্ভ কৰোঁ Thank you.